নমস্কাৰ, মই দীপক শইকীয়া, এডুকেশ্যন কনচালটেণ্ট, লাৰ্ণিং লিংকছ ফাউণ্ডেশ্যন নিউ দিল্লী। আপোনালোক সকলোকে NIOSৰ পাঠ্যসূচী 509 সাদৰ সম্ভাষণ জনাইছোঁ। আমি আজি আলোচনা কৰিম 509ৰ অন্তৰ্গত খণ্ড 1 গুড 1ৰ পাঠ 1.6ৰ এক বিশেষ বিষয়, যি বিষয় খুবেই সুন্দৰ আৰু এই বিষয়টিৰ ওপৰত আজি আমি চৰ্চা কৰিম। আহকচোন আমি আগবাঢ়ি যাওঁ। আজিৰ এই বিষয়টি হৈছে আন্তঃবিষয় আৰু একত্ৰীকৰণৰ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান। আজি এই বিষয়টি আলোচনা কৰাৰ আগতে আমি থূলমূলকৈ জানি লওঁ সমাজ বিজ্ঞান কি। যিহেতু আমি সমাজ বিজ্ঞানৰ অৱধাৰণাটো লোৱাটো খুবেই প্ৰয়োজন, যেতিয়া আমি আন্তঃবিষয় আৰু একত্ৰীকৰণৰ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞানৰ অধ্যয়ন বা ইয়াৰ ওপৰত আমি আলোচনা কৰিম। সমাজ বিজ্ঞান হৈছে আমাৰ যি চাৰিওফালৰ সমাজ, যিখন সমাজত আমি বসবাস কৰিছোঁ, যিখন সমাজৰ লগত আমি আগবাঢ়ি গৈছোঁ, সেই সমাজখনৰ যি বিস্তৃত অধ্যয়ন, যি বৈজ্ঞানিক দৃষ্টিভংগীৰ অধ্যয়ন, তাকেই আমি সমাজ বিজ্ঞান বুলি কওঁ। আজি আমি বিষয়টি আলোচনা কৰোঁতে আমি চাম সমাজ বিজ্ঞানৰ বিষয়সমূহ কোনখিনি, এই বিষয়সমূহক কেনেকৈ শ্ৰেণীবিভাজন কৰা হৈছে, আৰু শ্ৰেণীবিভাজনৰ পাছত কেনেকৈ এই বিষয়সমূহক, যি আন্তঃবিষয়সমূহক বা একত্ৰীকৰণ কৰা হৈছে, অধ্যয়ন কৰা হৈছে, ইয়াৰ ওপৰত আমি চৰ্চা কৰিম। আন্তঃবিষয় একত্ৰীকৰণ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান অধ্যয়ন কৰাৰ আগতে আমি চাওঁ এইসমূহৰ জ্ঞান কেনেকৈ লোৱা হয়। আচলতে জ্ঞান কি? জ্ঞান হৈছে এককীয় ধাৰণা। এককীয় ধাৰণা বুলি আমি এইকাৰণেই কৈছোঁ, জ্ঞানক আমি ভাগ ভাগ কৰিব নোৱাৰোঁ। অৰ্থাৎ কোনোটি বিষয় ভাগ ভাগকৈ আমি জ্ঞান ল'ব নোৱাৰোঁ। অৱশ্যে আমি এই জ্ঞানসমূহ ল'বলৈ যাওঁতে আমি ইয়াক শ্ৰেণীবিভাজন কৰিব পাৰোঁ। শ্ৰেণীবিভাজন কৰাটো খুবেই প্ৰয়োজনীয় যেতিয়া আমি জ্ঞান অধ্যয়ন কৰোঁ। জ্ঞানক আমি বেলেগ বেলেগ বিষয় হিচাপে ভাগ কৰিব নোৱাৰোঁ, কিন্তু ইয়াক আমি বহল ভিত্তিত শ্ৰেণীবিভাজন কৰি ল'ব পাৰোঁ। এই শ্ৰেণীবিভাজনসমূহ কেনেকৈ কৰোঁ? আমি একীকৰণ বা আন্তঃবিষয়ৰ ওপৰত অধ্যয়ন কৰাৰ আগতে শ্ৰেণীবিভাজন আৰু অধ্যয়ন ক্ষেত্ৰসমূহ জানি লোৱাটো খুবেই প্ৰয়োজন। আমি প্ৰথমেই জানি লওঁ এই সমাজ বিজ্ঞানৰ অধ্যয়ন ক্ষেত্ৰসমূহ কোনখিনি। সমাজ বিজ্ঞানৰ অধ্যয়ন ক্ষেত্ৰসমূহ হৈছে ভৌতিক বিজ্ঞান। ভৌতিক বিজ্ঞানৰ অধ্যয়নৰ ক্ষেত্ৰৰ বিষয়সমূহ হৈছে পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান, ভূবিজ্ঞান। অধ্যয়ন ক্ষেত্ৰক যদি আমি গাণিতিক বিজ্ঞান হিচাপে লওঁ, তেতিয়া ইয়াৰ বিষয়সমূহ হয় বীজগণিত, অংকগণিত, জ্যামিতি, জোখমাখ। আমি যদি জৈৱ বিজ্ঞানক ক্ষেত্ৰ হিচাপে লওঁ, তেতিয়া আমি তাৰ বিষয়সমূহ এনেধৰণেৰে পাওঁ বনস্পতি বিজ্ঞান, প্ৰাণী বিজ্ঞান, জৈৱ প্ৰৌদ্যোগিকী বিজ্ঞান, অণুজীৱ বিজ্ঞান। ইয়াৰ পাছতেই আহে আমাৰ সমাজ বিজ্ঞান। সমাজ বিজ্ঞানৰ কথা অহাৰ লগে লগে আমাৰ আহে ইতিহাস, অৰ্থনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞান, মনোবিজ্ঞান। আমাৰ আহে ভাষা বিজ্ঞান। ভাষা বিজ্ঞানৰ ক্ষেত্ৰসমূহ হৈছে সাহিত্য, ব্যাকৰণ, নাটক, উপন্যাস। আমি এইখিনিতে অকণমান চৰ্চা কৰোঁ সমাজ বিজ্ঞানৰ অন্তৰ্গত, যি সমাজ বিজ্ঞানৰ ক্ষেত্ৰ, এই ক্ষেত্ৰৰ অন্তৰ্গত যিসমূহ বিষয়, সেইকেইটা হৈছে ইতিহাস, অৰ্থাৎ যাক আমি হিষ্ট্ৰী কওঁ, অৰ্থনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞান আৰু মনোবিজ্ঞান। এই আটাইকেইটি বিজ্ঞান, যি আটাইকেইটি বিজ্ঞানৰ বিষয়, এই বিষয়কেইটি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। আমি পৰৱৰ্তী সময়ত ইয়াক আলোচনা কৰিম। আমি চাওঁ এই যি বিষয়, যিহেতু আমি কৈছোঁ ইতিমধ্যে জ্ঞানক আমি ভাগ ভাগ কৰিব নোৱাৰোঁ, কেৱল ইয়াক আমি শ্ৰেণীবিভাজন কৰি তাৰ আমি অধ্যয়ন কৰিব পাৰোঁ। গতিকে আমি চাওঁচোন আহক এই জ্ঞানৰ যি শ্ৰেণীবিভাজনৰ বৈশিষ্ট্য, এই বৈশিষ্ট্যসমূহ কি কি, কোনকেইটি বিষয়ৰ ওপৰত ভিত্তি কৰি বা কোনকেইটি বৈশিষ্ট্যৰ ওপৰত, বিশিষ্টতাৰ ওপৰত ভিত্তি কৰি আমি শ্ৰেণীবিভাজন কৰিব পাৰোঁ। সেইকেইটি হৈছে বিশুদ্ধ সমাজ বিজ্ঞান। বিশুদ্ধ সমাজ বিজ্ঞানৰ অন্তৰ্গত আহি পৰে ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, ইতিহাস, আইন, সমাজতত্ত্ব, প্ৰশাসনিক প্ৰক্ৰিয়া, মানৱ অধিকাৰ, মানৱ জাতি বিজ্ঞান ইত্যাদি। আমি আহোঁ
অর্ধ সমাজ বিজ্ঞান যি ক্ষেত্র শ্রেণী বিভাজন সেইখিনি কোনখিনি? অর্ধ সমাজ বিজ্ঞানের শ্রেণী বিভাজনের অন্তর্গত বিষয় কেটি হয়েছে মনোবিজ্ঞান, দর্শন, শিক্ষা, আচার বিচার ইত্যাদি। ইয়ার পাছতেই আমি সমাজ নিহিতার্থ বিজ্ঞানের অন্তর্গত যেকটি বিষয় যাক আমি শ্রেণী বিভাজন করে লৈছো সেইকেটি হয়েছে ভূগোল, জৈব বিজ্ঞান, ঔষধি বিজ্ঞান, ভাষা বিজ্ঞান, পুথিভঁরাল বিজ্ঞান ইত্যাদি। এতিয়া আমি যাম যে এই আন্ত বিষয় পরিপ্রেক্ষিতত সমাজ বিজ্ঞানক কেনেকৈ আমি অধ্যয়ন করিব পারো। আন্ত বিজ্ঞান বলে আমি এই কারণে কৈছো আমার এটি বিষয় আনটি বিষয়ের লগত ওতঃপ্রোতভাবে জড়িত হয়ে থাকে। আমি যদি চাও গাণিতিক বিজ্ঞানের কথা যদি আমি কোঁ বা জৈব বিজ্ঞানের কথা কোঁ, গাণিতিক বিজ্ঞানত আমার কি হয় বীজগণিত বা অঙ্কগণিত, বীজগণিতর লগত অঙ্কগণিতর ওতঃপ্রোতভাবে জড়িত। অঙ্কগণিত অবিহনে বীজগণিতর ধারণা আধুরা হয়ে থাকে। আমি যদি চাও জ্যামিতি, জ্যামিতির লগত জড়িত হয়ে থাকে জোখমাখ। জ্যামিতিক অবধারণা দিবলৈ যাওঁতে আমাক জোখমাখৰ প্ৰয়োজন। আমাৰ জীৱনত সমাজ বিজ্ঞানৰ লগত এই আটাইকেইটি জড়িত হৈ থাকে। আমি যদি চাওঁ বনস্পতি বিজ্ঞান জৈৱ বিজ্ঞানৰ অন্তৰ্গত, প্ৰাণী বিজ্ঞান, জৈৱ প্ৰৌদ্যোগিকী বিজ্ঞান, অণুজীৱ বিজ্ঞান, এই আটাইকেইটাই থাকে জৈৱ বিজ্ঞানৰ অন্তৰ্গত, য'ত আটাইকেইটি বিষয় ইটোৰ লগত সেইটো জড়িত হৈ থাকে। একেধৰণৰে সমাজ বিজ্ঞানৰ অন্তৰ্গত যি প্ৰধান চাৰিটা বিষয় ইতিহাস বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, রাজনীতি বিজ্ঞান, মনোবিজ্ঞান, এই আটাইকেইটাই ইটোর লগত সেইটো জড়িত হয়ে আছে। এতিয়া আমার বিষয় হৈছে ইতিহাসৰ লগত আমি যদি চাও বাকি কেইটি বিজ্ঞান কেনে ধৰণেৰে জড়িত হৈ আছে। আহকচোন আমি চাও কেনে ধৰণে পাৰি ইতিহাস। ইতিহাস বুলি কোৱাৰ লগে আমি চাও এখন সমাজৰ ইতিহাস, এখন সমাজ কেতিয়াৰ পৰা আৰম্ভ হৈছে, কেনেদৰে ক্ৰমবিকাশ কৰি আজিৰ পৰিস্থিতি পাইছেহি, এই সমাজখনৰ লগত বিভিন্ন কালত বিভিন্ন সময়ত কোন ৰজাৰ কেতিয়া জন্ম হৈছে, কোনজন প্ৰধানমন্ত্ৰী হৈছে, কোনজন ৰাষ্ট্ৰপতি হৈছে, কোনখন দেশত কেতিয়া যুদ্ধ হৈছে, কন্দল হৈছে ইত্যাদি বিষয়সমূহ আমাৰ এই ইতিহাসত সম্বলিত হয়। এই ইতিহাসৰ লগত কিন্তু বিভিন্ন বিষয়সমূহ জড়িত। কেনেকৈ জড়িত আমি চাওঁ, ইতিহাসৰ লগত জড়িত হৈ থাকে অৰ্থনৈতিক ইতিহাস। কোনো এখন দেশৰ ইতিহাস চাবলৈ যোৱাৰ লগে লগে আমি চাওঁ সেই দেশখন অর্থনৈতিকভাবে কিমান সবল। আমি এটি সরু উদাহরণ লব পাৰোঁ। যেতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাপানৰ হিরোশিমা আৰু নাগাসাকিত যেতিয়া আণবিক বোমাৰ দ্বারা বিস্ফোৰিত কৰা হৈছিল, দুইখন চহৰক ধ্বংসস্তূপত পৰিণত কৰা হৈছিল, সেই সময়ত জাপানৰ দৰে এখন সুদৃঢ় অৰ্থনৈতিকভাৱে সুদৃঢ় দেশ দুৰ্বল হৈ পৰিছিল। কিন্তু খুব কম সময়ৰ ভিতৰতেই তেওঁলোকে নিজৰ কাৰ্যপন্থাৰ দ্বাৰা অতি সবল হৈ পৰে আৰু তেওঁলোক অৰ্থনৈতিকভাৱে সবল হৈ পৰে। আমি এইকাৰণে কৈছোঁ সেয়া আমাৰ যি জাপানৰ ইতিহাস খুবই নতুন ইতিহাস। আমি যদি চাওঁ আমেৰিকাৰ ইতিহাস, আমি যদি চাওঁ ইংলেণ্ডৰ ইতিহাস অৰ্থাৎ পশ্চিমীয়া দেশসমূহৰ ইতিহাস, সেই দেশসমূহৰ ইতিহাস অধ্যয়ন কৰিলে আমি দেখিবলৈ পাওঁ সেই দেশসমূহৰ অৰ্থনীতি খুবেই সুদৃঢ় আছিল। অৱশ্যে আমাৰ ভাৰতৰ দৰে দেশসমূহো লাহে লাহে আগবাঢ়ি গৈছে অৰ্থনৈতিক দিশত। বাংলাদেশৰ দৰে কিছু দেশ আছে যিসমূহ দেশ এতিয়াও অৰ্থনৈতিকভাৱে খুবই দুৰ্বল, তেওঁলোক খুবই পিছপৰি আছে। অৰ্থাৎ আমি ক'ব পাৰোঁ যেতিয়া আমি ইতিহাস অধ্যয়ন কৰিবলৈ যাওঁ, ইতিহাস অধ্যয়নত যেতিয়া আমি কোনো এখন দেশৰ অধ্যয়ন কৰোঁ, সেই দেশখনৰ বিষয়ে অধ্যয়ন কৰোঁতে আমি চাব লাগে সেই দেশখনৰ অৰ্থনৈতিক অৱস্থাৰ কথা। তেতিয়াহে আমি গম পাম সেই দেশখনৰ ইতিহাস কেনেধৰণৰ আছিল। যেতিয়া আমি এখন দেশৰ ইতিহাস বা এখন ৰাজ্যৰ ইতিহাস চাবলৈ যাওঁ, তেতিয়া আমি সেই দেশখনৰ ইতিহাস বা সেই ঠাইখনৰ ইতিহাস বা সেই জাতিটোৰ ইতিহাস জানিবলৈ যোৱাৰ আগতে আমি চাম সেই ঠাইখিনিৰ ৰাজনৈতিক যি ইতিহাস, সেই ৰাজনৈতিক ইতিহাস কেনে আছিল। আমি যদি ভাৰতৰ কথা চাওঁ, 1947 চনৰ আগলৈকে ভাৰতৰ যি ৰাজনীতি আছিল, সেই ৰাজনৈতিক দশা আছিল আমাৰ ব্ৰিটিছৰ আমোলত। ব্ৰিটিছ আমোলতেই আমাৰ এক বেলেগ ধৰণৰ এক সুদৃঢ় ৰাজনৈতিক দৃষ্টিভংগীৰে চোৱা হৈছিল আৰু আমাৰ ইতিহাস সম্বলিত যি ব্ৰিটিছৰ কাৰ্যপন্থা সেয়া আমি ইতিহাসত দেখিবলৈ পাওঁ। ইয়াৰ পাছত আমাৰ আহে যি স্বাধীনতাৰ পিছৰ সময়ছোৱা, 1947 চনৰ যি পাছৰ সময়ছোৱা, যাক পণ্ডিত জৱাহৰলাল নেহৰুৰ দ্বাৰা পৰিচালিত কৰা হৈছিল। তেখেতৰ প্ৰধানমন্ত্ৰীত্ব কালত আমাৰ দেশখন আগুৱাই গৈছিল আৰু তেতিয়াৰ পৰা আমাৰ এক বেলেগ ইতিহাসক আমি দেখিবলৈ পাওঁ।
আমি যদি আমাৰ ব্ৰিটিছ আমলৰ আগৰ সময়ছোৱালৈ যাওঁ তেতিয়া দেখিবলৈ পাওঁ আমি আমাৰ দেশত বিভিন্ন সময়ৰ যি মোগল শাসন আছিল মোগল আকবৰ শ্বাহজাহান আদিৰ দৰে ব্যক্তিসকলৰ যি সম্ৰাটসকলৰ যি শাসন আছিল তেতিয়াৰ যি ৰাজনৈতিক পৰিস্থিতি সেই ৰাজনৈতিক পৰিস্থিতিৰ যি ইতিহাস আমি সেয়া দেখিবলৈ পাওঁ তাৰ আগতেও কিছু যি ৰজা মহাৰজা আছিল সেইসমূহৰ যি ইতিহাস সেয়াও আমি ইতিহাসত অধ্যয়ন কৰিবলৈ পাওঁ ইয়াৰ পাছতে আমি যদি চাওঁ মনোবিজ্ঞান ইতিহাস এই মনোবিজ্ঞান ইতিহাস বুলি কওঁতে আমি চাম যে সেই মনোবিজ্ঞান ইতিহাস কেতিয়া আৰম্ভ হৈছিল কোন দিনাৰ পৰা সেই মনোবিজ্ঞান ইতিহাস আৰম্ভ হৈছিল যদি আমি প্ৰশ্ন সোধোঁ সেই প্ৰশ্ন উত্তৰ হ'ব এই মনোবিজ্ঞান যি ইতিহাস মনোবিজ্ঞানৰ ইতিহাস আৰম্ভ হৈছিল আমাৰ পাশ্চাত্য দেশসমূহত পাশ্চাত্য দেশসমূহৰ যি মনোবিজ্ঞানী তেওঁলোকে ভাবিছিল যদি ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ মান উন্নত কৰিব লাগে এজন শিক্ষকে যদি ছাত্ৰ ছাত্ৰীসকলক খুব সুন্দৰভাৱে জ্ঞান প্ৰদান কৰিব লাগে তেতিয়াহ'লে তেওঁলোকে খুব সুন্দৰভাৱে মনোবিজ্ঞান জনাটো খুবেই প্ৰয়োজন গতিকে তেওঁলোকে সেই ধৰণেৰে শিশু মনোবিজ্ঞানী হওক বা প্ৰাপ্তবয়স্ক মনোবিজ্ঞানী হওক এই মনোবিজ্ঞানৰ ওপৰত গহন অধ্যয়ন আৰম্ভ কৰিলে আৰু লাহে লাহে ইয়াৰ অধ্যয়ন প্ৰচলিত হ'ল আৰু আজিলৈকে মনোবিজ্ঞানৰ যি ইতিহাস সেয়া চলি আহিছে আমি যদি চাওঁ সমাজতত্ত্বৰ ইতিহাস সমাজতত্ত্বৰ ইতিহাস অৱশ্যে খুব পুৰণি নহয় আমাৰ যি বিংশ শতিকা তেতিয়াৰ পৰাই আমাৰ বিংশ শতিকাৰ পৰাই সমাজতত্ত্বৰ ইতিহাস আৰম্ভ হৈছে আৰু আজিও চলি আছে ধৰ্মীয় ইতিহাস খুবেই পুৰণা ভাৰতবৰ্ষৰ দৰে দেশত বিভিন্ন ধৰণৰ ধৰ্মৰ লোকে বাস কৰে ধৰ্মক অৱলম্বন কৰা লোকে বাস কৰে হিন্দু খ্ৰীষ্টিয়ান ইছলাম বৌদ্ধ আদি বিভিন্ন ধৰণৰ লোকসকলে বসবাস কৰে আৰু তেওঁলোকে নিজৰ নিজৰ ধৰ্ম পালন কৰে আৰু এই ধৰ্মৰ ইতিহাসো খুবেই পুৰণা আমি যদি কওঁ আমাৰ হিন্দু ধৰ্মৰ কথা হিন্দু ধৰ্মৰ যি বেদ পুৰাণ উপনিষদ এইসমূহৰ যি ইতিহাস খুবেই পুৰণা আমি যদি চাওঁ জৈৱ বিজ্ঞানৰ ইতিহাস ইও খুব প্ৰাচীন আমি যদি চাওঁ গাণিতিক বিজ্ঞানৰ ইতিহাস গাণিতিক বিজ্ঞানৰ ইতিহাসো খুবেই প্ৰাচীন আমি যদি চাওঁ ভাৰততেই শূন্যৰ দৰে যি গণনা শূন্যৰ আৱিষ্কাৰ ভাৰততেই হৈছিল আমি ইয়াৰ পৰা ক'ব পাৰোঁ যে শূন্যৰ যি ইতিহাস সেয়াও খুবেই প্ৰাচীন আমি চাব পাৰোঁ ভাষা বিজ্ঞানৰ ইতিহাস যেতিয়াৰ পৰা ভাষা আৰম্ভ হৈছে তাৰ হয়তো অলপমান দিনৰ পাছতেই সেই ভাষাসমূহ কেনেধৰণে প্ৰচলন হৈছে কেনেদৰে চলিব লাগে ইয়াৰ ওপৰত যি পুংখানুপুংখভাৱে যি বিস্তৃত আলোচনা হৈছে চৰ্চা হৈছে তাকেই আমি ভাষা বিজ্ঞানৰ ইতিহাস বুলি ক'ব পাৰোঁ অৰ্থাৎ যি ইতিহাস বুলি কোৱাৰ লগত এই ইতিহাস বিষয়টিৰ লগত এই অৰ্থনীতি বিজ্ঞান ৰাজনীতি বিজ্ঞান অৰ্থাৎ ৰাজনীতি ইতিহাস অৰ্থনৈতিক ইতিহাস মনোবিজ্ঞান ইতিহাস সমাজতত্ত্ব ইতিহাস ধৰ্মীয় ইতিহাস জৈৱ বিজ্ঞান ইতিহাস গাণিতিক বিজ্ঞান ইতিহাস ভাষা বিজ্ঞান ইতিহাস এই আটাইসমূহ জড়িত হৈ আছে ইটো সিটোৰ লগত খুবেই ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে আমি আগবাঢ়োঁ এককীকৰণ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান ইতিমধ্যে আমি আলোচনা কৰিলোঁ অন্তঃবিষয় পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান অৰ্থাৎ ইটো বিষয়ৰ লগত সিটো বিষয় সমাজ বিজ্ঞানৰ অন্তৰ্গত ইটো বিষয়ৰ লগত সিটো বিষয় কেনেধৰণেৰে জড়িত হৈ আছে সেইসমূহ অধ্যয়ন কৰিলোঁ আমি এইবাৰ চাম এককীকৰণ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান এককীকৰণ বুলি আমি এইকাৰণেই কৈছোঁ যিহেতু আমি জ্ঞানক ভাগ ভাগ কৰিব নোৱাৰোঁ শ্ৰেণী বিভাজন কৰিব পাৰোঁ আমি ছাত্ৰ ছাত্ৰীসকলক সমানে এই সমাজ বিজ্ঞানৰ যি বিভিন্ন শ্ৰেণী বিভাজন পালোঁ সেইসমূহ একেলগে দিব লাগিব কাৰণ আমাৰ যি প্ৰাথমিক পৰ্যায় বা উচ্চ প্ৰাথমিক পৰ্যায় বা মাধ্যমিক পৰ্যায় এই পৰ্যায়সমূহত আমি বিভিন্ন ধৰণেৰে বা বিভিন্ন বিষয়ৰ জৰিয়তে তেওঁলোকক জ্ঞান দিয়া সম্ভৱ নহয় সেইবাবে আমাৰ এই জ্ঞানসমূহ একীকৰণটো খুবেই প্ৰয়োজন আহকচোন আমি অকণমান অধ্যয়ন কৰি ইয়াৰ ওপৰত চৰ্চা কৰোঁ একীকৰণ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান কি যিহেতু জ্ঞানক ভাগ কৰাটো সম্ভৱ নহয় অসম্ভৱ সেইবাবে আমি জ্ঞানক অধ্যয়ন কৰাৰ বাবে ইয়াক জ্ঞানসমূহক গোট হিচাপে ভাগ কৰি ল'ব পাৰোঁ গোট অৰ্থাৎ ইউনিট হিচাপে ভাগ কৰি ল'ব পাৰোঁ এই ইউনিটসমূহ কোনসমূহ আছিল এই ইউনিটসমূহক আমি আকৌ যদি ঘূৰি যাওঁ দেখিবলৈ পাম আমাৰ যি ৰাজনীতি বিজ্ঞানেই হওক বা অৰ্ধ সমাজ বিজ্ঞানেই হওক বা সমাজ নিহিতাৰ বিজ্ঞানৰ বিষয়খিনিৰ ভিতৰৰখিনিয়ে হওক এতিয়া আমি চাওঁ আমি এটি সৰু উদাহৰণ লওঁ আমি যদি একীকৰণ পৰিপ্ৰেক্ষিতত চাম এতিয়া আমি যদি সৰু উদাহৰণ লওঁ আমি যদি খাদ্য ভাষাক লওঁ খাদ্য খাদ্য বুলি কোৱাৰ লগে লগে এই খাদ্য
কোনকেইটি বিজ্ঞানৰ লগত জড়িত হৈ আছে। খাদ্য বুলি কোৱাৰ লগে লগে আমাৰ আহে খাদ্য কেনেকৈ আমি উৎপাদন কৰোঁ, উৎপাদন কৰাৰ কথা অহাৰ লগে লগে আমি আহিব আমাৰ যি মাটি, যি আমাৰ ফচল, যি কেনেধৰণে আমি উৎপাদন কৰিছোঁ সেইসমূহৰ অধ্যয়নৰ কথা আহি পৰে। সেইসমূহ কোনে উৎপাদন কৰিব? কৃষকে কৰিব। অৰ্থাৎ কৃষক আমাৰ সমাজৰ ভিতৰৰ লোক, গতিকে কৃষকৰ জীৱন পন্থাৰ বিষয়ে যি আহে, যি আলোচনা কৰা হয় সেই কথা আহি পৰে। তাৰপিছতেই আমাৰ আহি পৰে খাদ্যৰ কথা। যেতিয়া আমি কওঁ খাদ্যৰ কথা, কোৱাৰ লগে লগে আমাৰ আহিব সেই খাদ্যসমূহ কেনেধৰণে উৎপাদন কৰাৰ পাছত সেইসমূহ আমি ঘৰলৈ আনো। ঘৰলৈ আনোতে আমাক কেনেধৰণৰ আমাক সহায় প্ৰয়োজন হয়, যেনেদৰে আমাৰ সেই খাদ্যখিনি প্ৰস্তুত কৰোঁতে আমাৰ প্ৰয়োজন হয় মাটি, আমাৰ প্ৰয়োজন হয় পানী অৰ্থাৎ নিৰ্দিষ্ট স্থান, আমাৰ প্ৰয়োজন হয় গৰু বা এখন ট্ৰেক্টৰ, ইয়াৰ পাছতেই প্ৰয়োজন হয় আমাক সেইসমূহ ঘৰলৈ আনিবৰ বাবে এখন গাড়ী, তাৰ পাছতেই যি গাড়ীৰ কথা আহি পৰিব, আৰু ইয়াৰ পাছতেই আমাৰ আহি পৰিব সেই খাদ্যখিনিক আমি বজাৰলৈ কেনেকৈ লৈ যাম। বজাৰলৈ নিয়াৰ লগে লগেই আমি বেচা কিনাৰ কথা আহি পৰিব, আৰু বেচা কিনাৰ কথা অহাৰ লগে লগে ইয়াত জড়িত হৈ পৰিব অৰ্থনীতি বিজ্ঞান। অৰ্থাৎ আমি চাইছোঁ কেনেকৈ এই আমাৰ খাদ্যৰ লগত অৰ্থনীতি বিজ্ঞান জড়িত হৈ আছে, আমি কেনেকৈ বেচিব পাৰিছোঁ এখন বজাৰৰ কথা আহি পৰিব, টকা পইচাৰ কথা আহি পৰিব, আৰু সেইখিনি ঘৰলৈ অনা হ'ব, আৰু সেইখিনি বেচাৰ লগে লগে গোটেই দেশখনৰ অৰ্থনীতি ব্যৱস্থাৰ কথা আহি পৰিব। ইয়াৰ লগে লগে সেই খাদ্যখিনিক আমি কেনেধৰণেৰে গ্ৰহণ কৰিছোঁ, গ্ৰহণ কৰোঁতে কোনবিধ খাদ্যৰ পৰা আমি কেনেধৰণেৰে আমি ভিটামিন পাম বা প্ৰটিন পাম, কিমান মাত্ৰাত আমাক কি প্ৰয়োজন, এই গোটেইখিনি অধ্যয়ন কৰে আমাৰ কোন বিজ্ঞানে, আমাৰ যিসমূহ বিজ্ঞানত আমি এইসমূহক অধ্যয়ন কৰোঁ। অৰ্থাৎ যেতিয়া আমি অধ্যয়ন কৰোঁ যে কোনবিধ খাদ্যত খাদ্যৰ আভাস আমাৰ কেনেধৰণৰ হ'ব লাগে, অৰ্থাৎ আমাৰ যদি শ্ৰেণীকোঠালৈ যাওঁ, আমি যদি পঞ্চম শ্ৰেণী বা ষষ্ঠ শ্ৰেণীলৈ যাওঁ, আমি তেতিয়া চাব লাগিব আমাৰ কোন ধৰণৰ কোনখিনি বিষয়ৰ ওপৰত আমি আলোচনা কৰিছোঁ। এই খাদ্য যেতিয়া আমি বজাৰলৈ লৈ যাম, অৰ্থনীতি বিজ্ঞানৰ কথা আহি পৰিলে, ইয়াৰ পাছতেই আমি যেতিয়া সেই খাদ্যসমূহক আমি গ্ৰহণ কৰোঁ, আমাৰ আহিলে বিজ্ঞানৰ কথালৈ আহি পৰিলে, আমাৰ স্বাস্থ্য বিজ্ঞানৰ কথালৈ আহি পৰিলে, আৰু এনেধৰণে সেই খাদ্যক আমাৰ কিমান প্ৰয়োজন, কিমান অপ্ৰয়োজন, বা কোন খাদ্য খালে কেনেধৰণৰ কথা হয়, কেতিয়াবা আমাৰ অপকাৰ হয় নেকি, যদি অপকাৰ হয় তেতিয়া আমি ঔষধ বিজ্ঞানলৈ গুচি যাওঁ, অৰ্থাৎ আমাৰ ঔষধৰ প্ৰয়োজন হয়, চিকিৎসা বিজ্ঞানৰ প্ৰয়োজন হয়, এইধৰণে আমাৰ যি খাদ্য ইয়াৰ আটাইকেইটি বিজ্ঞান জড়িত হৈ আছে। আমি আন এটা উদাহৰণ লওঁ, আমাৰ এইবাৰ উদাহৰণ লওঁ আমাৰ ফৰেষ্ট, যাক আমি হাবি বা জংঘল বুলি কোৱা হয়, যি ফৰেষ্ট বা গছ গছনি বুলি কোৱা হয়, গছ গছনিৰ লগত আমাৰ কেনেধৰণেৰে ইটো বিজ্ঞান, এটি বিজ্ঞান, সমাজ বিজ্ঞান, আনটি সমাজ বিজ্ঞানৰ লগত জড়িত হৈ আছে। গছ গছনি আহে আমাৰ বনস্পতি বিজ্ঞানৰ অন্তৰ্গত। সেই গছ গছনিসমূহক আমি ৰুব লাগিলে যেতিয়া আহি পৰে আমাৰ পাৰিপাৰ্শ্বিকতাৰ কথা আহি পৰে, আমি গছখিনি ৰুব লাগে। যদি আমি গছ গছনি কাটোঁ তেতিয়া আমাৰ কি হয়, আমাৰ ভূমিক্ষয় হয়। আমাৰ সেই গছখিনি যেতিয়া কাটোঁ, কাটি যেতিয়া আমি আমাৰ প্ৰয়োজন হয়, আমাৰ খৰিৰ প্ৰয়োজন হয় বা ঘৰ বনাবলৈ প্ৰয়োজন হয়, তেতিয়া এক বেলেগ এটি বিষয় অন্তৰ্গত হয়। সেই গছসমূহক যেতিয়া আমি বিক্ৰী কৰোঁ, বজাৰলৈ লৈ যাওঁ, তেতিয়া আমাৰ অৰ্থনীতি বিজ্ঞানৰ অন্তৰ্গত হৈ পৰে। এনেধৰণেৰেই আমি সেই গছসমূহক বা সেই গছ গছনিসমূহক আমি বিভিন্ন বিজ্ঞানৰ লগত একত্ৰীকৰণ কৰিব পাৰোঁ, এককীকৰণ কৰিব পাৰোঁ। যিহেতু আমি জ্ঞানক ভাগ কৰা সম্ভৱ নহয়, সেই আটাইখিনি জ্ঞানক আমি এক বিশেষ বিষয়ৰ লগত জড়িত কৰি লওঁ। আমি ইতিমধ্যে আজি অধ্যয়ন কৰিলোঁ আন্তঃবিষয় আৰু একত্ৰীকৰণৰ পৰিপ্ৰেক্ষিতত সমাজ বিজ্ঞান আৰু ইয়াৰ ধাৰণা। আমি আলোচনা কৰিলোঁ ইয়াৰ অধ্যয়ন ক্ষেত্ৰসমূহ, অধ্যয়ন ক্ষেত্ৰৰ বিভিন্ন বিষয়সমূহ। এই বিষয়সমূহৰ ভিতৰত আছিলে ভৌতিক বিজ্ঞান, গাণিতিক বিজ্ঞান, সমাজ বিজ্ঞান, ভাষা বিজ্ঞান। আমি এটি চাব পাৰোঁ সমাজ বিজ্ঞানৰ লগত ভাষা বিজ্ঞান কেনেকৈ জড়িত হৈ আছে। এখন সমাজৰ বিষয়ে জানিবলৈ সমাজখন কেতিয়াৰ পৰা আৰম্ভ হৈ কেনেদৰে আগবাঢ়ি গৈছে, সেই সমাজখন জানিবলৈ সেই সমাজখনৰ লগত জড়িত ভাষাটিক জনাটো আমাৰ খুবেই প্ৰয়োজন। বা এখন আন সমাজৰ বিষয়ে জানিবলৈ বা সমাজ বিজ্ঞানৰ অধ্যয়নৰ বাবে আমি কোনো এটি ভাষাৰ বিজ্ঞানক অধ্যয়ন কৰাটো, ভাষা বিজ্ঞানক অধ্যয়ন কৰাটো খুবেই প্ৰয়োজন। আমি ল'ব পাৰোঁ কোনো এখন দেশৰ লেখকৰ দ্বাৰা ৰচিত যদি আমি নাটক পঢ়োঁ বা উপন্যাস পঢ়োঁ, কবিতা পঢ়োঁ, তেতিয়া আমি সেই দেশখনৰ যি সমাজ ব্যৱস্থা তাৰ এক থূলমূল আভাস পাওঁ। অৰ্থাৎ
এই যে একত্রীকরণের কথা কলো এককীকরণের কথা কলো সেইখিন আমি অতি সুন্দরভাবে আলোচনা করব পো। আমি যদি চাও সমাজ বিজ্ঞানের শ্রেণীবিভাজন করোতে আমি দেখা পাইছিল যে রাজনীতি বিজ্ঞানেই হোক, মানব অধিকার বিজ্ঞানেই হোক, বা মানব জাতি বিজ্ঞানেই হোক, বা শিক্ষা দর্শন আদি বিজ্ঞানেই হোক, এই আটাইখিন আমি এককীকরণ করেছো সমাজ বিজ্ঞানের লগত। আমি আর একটা উদাহরণ লো আইন, যাক আমি আইন বলে কো, এই আইনও জড়িত হয়ে আছে সমাজ বিজ্ঞানের আটাইকেটি বিষয়ের লগত। রাজনীতি বিজ্ঞান অধ্যয়নের বাবে বা রাজনীতি ক্ষেত্রত পদার্পণ করার লগে লগে আমার প্রয়োজন হব আইন ভালকৈ জানাটো। যেতিয়া আমি অর্থনীতি বিজ্ঞান অধ্যয়ন করিম, এই অর্থনীতি বিজ্ঞানতো আমার প্রয়োজন হয় আইনের। আমার জীববিজ্ঞান অধ্যয়নের ক্ষেত্রত আমার প্রয়োজন হয় আইনের, যেহেতু জীববিজ্ঞান অধ্যয়ন করতে আমার বহুতখিনি কথা আহে, গোটেইখিনি কথার লগত আমার আইন সাঙুর খাই থাকে। অর্থাৎ আমার দৈনন্দিন জীবনের প্রত্যেক কার্যসূচীত আইন জড়িত হয়ে থাকে। অর্থাৎ আমি যদি আইন ভঙ্গ করো নিশ্চয় আমার সমাজখন অবহেলিত হব, আমার সমাজখন অর্ধগামী হব। গতিকে আমি সমাজখনক সুপরিচালিতভাবে চলবলে আমার সমাজ বিজ্ঞানের যে অধ্যয়ন খুব প্রয়োজন, সমাজ বিজ্ঞানের অধ্যয়নের বাবে যা আমি স্যার শিক্ষক সকলে অতি সুন্দরভাবে এক শিক্ষা লব লাগিব, আমি ভালকৈ জানিব লাগিব, আলোচনা করিব লাগিব, চর্চা করিব লাগিব। এতিয়া আমি শেষ অংশলৈ আহিছো, আমি পুনরবার চাও আজি আমি কি কি জানিবলে পালো। আমি জানিবলে পালো জ্ঞান কি, জ্ঞান এক ধারণা, জ্ঞানক ভাগ করিব নোৱাৰি, জ্ঞানক আমি শ্রেণী বিভাজন করলেও পারো। সমাজ বিজ্ঞানক আমি ঠিক তেনেদৰে একেদৰে সমাজ বিজ্ঞানকো আমি শ্রেণী বিভাজন করিব পারো। সমাজ বিজ্ঞানক যেতিয়া আমি শ্রেণী বিভাজন করেছিল ইতিহাস, অর্থনীতি বিজ্ঞান, রাজনীতি বিজ্ঞান, মনোবিজ্ঞান ইত্যাদি ভাগত ভাগ করে লৈছিলোঁ। আৰু শেষত আমি জানিবলৈ পাইছিলোঁ আন্তঃ বিষয়ে পরিপ্রেক্ষিতর সমাজ বিজ্ঞান কেনে ধরনের হয় আর এককীকরণ পরিপ্রেক্ষিতর সমাজ বিজ্ঞান কেনেকৈ হয়। আশা করছো আজি পাঠৰ দ্বারা আপনাদের লাভান্বিত হব। পুনর্বার লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ, নমস্কাৰ।